মহান নির্মাণৰ নামত দুর্নীতি, ডাম্পিং গ্রাউণ্ডৰ নামতো খৰাত দেৰ কোটি, বোকাখাতত ৰাজহুৱা ধনৰ ব্যাপক লুণ্ঠন। নুমলীগড় শোধনাগাৰৰ বিষয়াৰে মিলি দুই ঠিকাদাৰে লুণ্ঠন ৰাজ চলোৱাৰ অভিযোগ, আৰ টি আইৰ তথ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। এই দৃশ্য বোকাখাতৰ লতাবাৰীৰ ৰাজহুৱা শ্মশান আৰু তাৰ কাষতে থকা বোকাখাত পৌৰসভাৰ ডাম্পিং গ্ৰাউণ্ডৰ। লতাবাৰী ডাম্পিং গ্ৰাউণ্ডৰ উন্নয়নৰ নামত নুমলীগড় তেল শোধনাগাৰ লিমিটেডে আবণ্টন দিছিল 93,98,052 টকা। একেদৰে শ্মশানৰ সৌন্দৰ্য বৰ্ধন আৰু পথৰ মেৰামতিৰ বাবদ আবণ্টন দিছিল 43,15,285 টকা। এই দুটা প্ৰকল্পৰ বাবদ NRLে দিয়া প্ৰায় 1.5 কোটি টকা ঠিকাদাৰ আৰু NRLৰ বিষয়াই মিলি উদৰস্থ কৰাৰ অভিযোগ উঠিছে। গোলাঘাটৰ দৰ্শন গোহাঁই নামৰ এজন ঠিকাদাৰক প্ৰায় 94 লাখৰ এটা টেণ্ডাৰ দিলে আৰু সেই টেণ্ডাৰৰ ভিত্তিত আপোনালোকে ইতিমধ্যে গম পাইছে যে কাণ্ড কাৰখানা দেখি আপোনালোকে ইতিমধ্যে গম পাইছে যে সেইটো 94 লাখৰ কোনো পধ্যেই হ'বই নোৱাৰে। গতিকে কেনেকৈ NRLে কোনো ধৰণৰ ইনভেষ্টিগেশ্যন নকৰাকৈ এই বৃহৎ পৰিমাণৰ যিটো এমাউণ্টটো চেংচন কৰিলে, আৰু ইতিমধ্যে আপোনালোকে দেখিব পাইছে ইয়াত কোনোবা এটা বেনাৰ পষ্টাৰ আপোনালোকে দেখিব পাইছে নেকি? যদি কোনো বেনাৰিং পষ্টাৰিং নোহোৱাকৈ, কোনো ইনগ্ৰেশ্যন এটা প্ৰগ্ৰেম নকৰাকৈ কেনেকৈ এইটো কমপ্লিটেড বুলি NRLে ঘোষণা কৰিলে, সেইটো আমাৰ সন্দেহ হৈছে। বোকাঘাটৰ জ্যেষ্ঠ সাংবাদিক ভৱানন্দ কলিতাই কৰা এক RTI তথ্যত পোহৰলৈ আহিছে সামান্য কাম কৰিয়েই কোটি টকা সৰকোৱাৰ ভয়ংকৰ তথ্য। যিখিনি কাম তাত হৈছে, এই কামখিনি দেখা গৈছে যে যিমান পৰিমাণৰ ধন ব্যয় কৰিছে তাৰ সেই সম পৰিমাণৰ কাম কিন্তু হোৱা নাই বুলি এজন সাধাৰণ লোকে ক'ব, আৰু ইয়াত দুৰ্নীতি আমি হৈছে বুলি অনুমান কৰিছোঁ। আৰু বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত এতিয়া এখন যিহেতুকে জিৰ' টলাৰেঞ্চ, দুৰ্নীতি সহ্য কৰা নহ'ব বুলি কৈ আছে, তাত এনেধৰণৰ ৰাজহুৱা ধন যিটো পাব্লিক মনি এইটো মানে অপচয় কৰাটো নিশ্চয় গৰিহণাযোগ্য। আৰু এই কথাখিনি সুধিলে কোনেও নকয়, তাত কোনো এখন ফলক নাই, এইটো অতি গোপনে তেওঁলোকে পে'মেণ্টটো কৰিলে আৰু হৈ গ'ল বুলি কৈ দিলে কমপ্লিটেড, কিন্তু তাত একো ফলক নাই। দুইটা প্ৰকল্পৰ ঠিকা লাভ কৰিছিল গোলাঘাটৰ দৰ্শন গোহাঁই আৰু মৰঙীৰ জ্যোতিৰ্ময় বৰদলৈ নামৰ ঠিকাদাৰ দুজনে। RTI যোগে এই কেলেংকাৰী পোহৰলৈ অহাৰ পিছতে নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ তথা ঠিকাদাৰক কঠোৰ সকিয়নি স্থানীয় দল সংগঠনৰ। নৰ ডেভেলপমেণ্ট জোনৰ নামৰ আমি বোকাখাতে সদায় চেক্ৰিফাইচ কৰিছোঁ। একমাত্ৰ এই অনুষ্ঠানটোত তেওঁলোকে 1.5 কোটি টকা দিয়াৰ নামত, কোনোবা ঠিকাদাৰক লগোৱাৰ নামত তেওঁলোকে কেনেকৈ ধন হৰাত কৰিলে, ইয়াৰ কাৰণে আমি কৈছোঁ যে ৰাজহুৱা ইয়াত মনিটৰিঙৰ ব্যৱস্থা হ'ব, ইয়াত আমি ৰাইজ মেল পাতিম। এনেদৰে 555 জন শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত অসমে লাভ কৰা শোধনাগাৰটোত এতিয়া চলিছে ৰাজহুৱা ধনৰ ব্যাপক লুণ্ঠন, ফলত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। দল সংগঠনৰ এনে কঠোৰ সকিয়নিৰ পিছত এই বৃহৎ কেলেংকাৰীক লৈ NRL কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱৰ সৈতে বোকাঘাটৰ পৰা মাধৱজ্যোতি দত্ত, NKTV।